হৈছে মৌলানা বদরুদ্দিন আজমলৰ। খনিয়ে গ্রাস কৰিছে নেকি আজমলক? সামাজিক মাধ্যমত চৰ্চিত এটা বিশেষ ভিডিও। সম্প্ৰতি সমগ্ৰ ৰাজ্যতে ব্যাপক চৰ্চা লাভ কৰিছে এই ভিডিঅটিয়ে। ঘটনা অনুসৰি নিশাৰ ভাগত ৰাজনীতি বাদ দি বেডমিণ্টন খেলিছিল আজমলে। কিন্তু লাগিল অথন্তৰ। প্ৰথমতে সকলো ঠিকেই আছিল। পাকৈত বেডমিণ্টন খেলুৱৈৰ দৰেই দক্ষিণ কামৰূপৰ সুন্তলীৰ এইখন খেলপথাৰত খেলি আছিল আজমলে। কাষতে থকা দৰ্শক সমৰ্থকৰো ব্যাপক সঁহাৰি। আৰু ইয়াৰ পাছতেই দৰ্শক সমৰ্থক তথা দলীয় কৰ্মকৰ্তাৰ দৌৰাদৌৰি। আজমলক উঠাবলৈ ব্যস্ত সকলো। সকলোৰে অপ্ৰাণ চেষ্টাৰ ফলত আজমলক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। সুন্তলীৰ পৰা ৰিজাল্ট কবিৰৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।